আহকচোন আমি ইফ ক্লজৰ বিষয়ে আলোচনা কৰোঁ ইফ ক্লজৰ তিনিটা টাইপ আছে তো আমি তিনিটা টাইপৰ বিষয়ে আলোচনা কৰিম ইফ ক্লজ মেইন ক্লজ টাইপ 1 টো আমি আলোচনা কৰোঁ যদি ইফ ক্লজটো যদি কিহত থাকে যদি সিম্পল প্ৰেজেন্টত থাকে মেইন ক্লজটো হ'ব ইফ ক্লজটো যদি সিম্পল প্ৰেজেন্টত থাকে মেইন ক্লজটো হ'ব ইয়াৰ লগত উইল এড হ'ব ওকে সেকেন্ড টাইপটো হৈছে যদি ইফ ক্লজৰ যদি প্ৰথমটো ইফ ক্লজটো যদি পাষ্টত থাকে সিম্পল পাষ্টত থাকে মেইন ক্লজত উড ব্যৱহাৰ হ'ব আমি মনত ৰখা উচিত 3 নম্বৰটো হৈছে যদি ইয়াতে past perfect থাকে if clause to যদি past perfect থাকে main clause to কি হ'ব would have okay তো আমি এটা would have ব্যৱহাৰ হ'ব আমি should might আৰু এইবোৰ ব্যৱহাৰ কৰিব পাৰোঁ ওকে তাহলে এই সবৰ লগত have আহি যাব should have might have ব্যৱহাৰ কৰিব পাৰোঁ আৰু could have এইটো আমি মনত ৰখা উচিত might have could have এনে ধৰণৰ বাক্য আমি পাব পাৰোঁ আহকচোন আমি প্ৰথমটো আলোচনা কৰোঁ টাইপ 1 ত আমি কি ক'লো যদি if clause টো কিহত থাকে if থাকে if plus simple present আৰু এটা কি থাকিব will এৰ আৰম্ভ হ'ব ওকে এটা এক্সাম্পল টো আমি দি দিম it will be cheaper 1 minute আমি if we take the bus it will be cheaper আমি suppose কৰবালৈ যাব লাগে আমি আলোচনা কৰিছো আমি যদি বাস লওঁ সস্তা পৰিব if we take the bus it will be cheaper আমি যদি বাস লওঁ এটো সস্তা পৰিব ওকে if we take the bus it will be cheaper if for পাছত কি আহি গল simple present আহি গল আৰু এটো will verb টো আহি গল it will be cheaper আমি ইয়াক আকৌ অপোজিট ভাবে লিখিব পাৰো it will be cheaper if we take the bus okay আমি বাস ললে সস্তা পৰিব আমি অপোজিট বা ৰিভাৰ্স ফৰ্মটো লিখিব পাৰো টাইপ 2 টো এনেকা হয় টাইপ 2 বস্তুটো দেখাত যদি পাস্টৰ কথা নাজিল লাগে তেতিয়া হলেও ই পাস্ট নহয় কিন্তু প্ৰেজেন্ট ফিউচাৰৰ হেৰি কথা কৈ থাকে if plus simple past if plus simple past এটা আহিব would আহিব ওকে আমি ইয়াৰ উদাহৰণ এটা লওঁ উদাহৰণ আমি লওঁ if we took the bus it would be cheaper আমি যদি বাস ললো হয় সাপোজ আমি প্ৰথম কন্ডিশনটো এনেকৈ হ'ব যে আমি কৰবালৈ যাব ওলাইছিলো অসমীয়াত অৰ্থটো এনেকৈ হ'ব যে আমি কৰবালৈ যাব ওলাইছো আমি আলোচনা কৰিছো আমি যদি বাস লওঁ তেতিয়া হলে এই বস্তুটো সস্তা পৰি যাব আমি বাস আমি আলোচনা কৰিছো নোজোৱাৰ আগতে আমি আলোচনা কৰিলো যে আমি যদি বাসেৰে যাওঁ
সস্তা পৰিব ওকে তেতিয়া আমি কম if we take the bus it will be cheaper আমি যদি বাছেৰে যাওঁ তেতিয়া সস্তা পৰিব তাৰ পাছত আমি কি কৰিলো আমাক মানে অকমান ফটাফট যাব লাগে আমি বাছেৰে নগৈ আমি ট্ৰেইনেৰে গলো ওকে ট্ৰেইনেৰে গৈ উঠাৰ পাছত আমি গলো ট্ৰেইনেৰে গৈ উঠাৰ পাছত আমি গলো যদি আমি বাছেৰে গলো হয় যদি আমি if we took the bus it would be cheaper যদি বাছেৰে গলো হয় তেতিয়া সস্তা পৰিল হয় আমি কিন্তু আমি কিহেৰে আহিলো ট্ৰেইনেৰে আহিলো কাৰণ আমাক ফটাফট আহিব লাগে সেইকাৰণে if we took the bus it will be cheaper but we took the train okay আমি ট্ৰেইন ললো ট্ৰেইনেৰে গলো ইয়াৰ অৰ্থ এনেকে ধৰণৰ হ'ব আমি যদি এই বস্তুটো ইমাজিনেশন হয় কিহৰ হয় ইমাজিনেশন হয় এটা কল্পনা হয় মানে এটা ভৱিষ্যতৰে আমি যদি বাছেৰে গলো হয় বা আমি যদি বাছ ললো হয় এটো সস্তা পৰিল হয় ওকে তো টাইপ 3 টো কি হয় if থাকিব আচ্ছা ইয়াৰে টাইপ 2 টোত আকৌ আছে এই বস্তু ৰিভাৰ্স ফৰ্মত আমি লিখিম it would be cheaper if we took the bus আমি বাছ যদি ললো হয় সস্তা পৰিল হয় আমি যদি বাছ ললো হয় সস্তা পৰিল হয় যদিও ইয়াতে took আৰু would লিখা আছে past যেন লাগিলেতো past নহয় এটো ফৰ্মটো present আৰু future conditional হয় ওকে ইয়াৰ মেইন হল যত ifৰ পাছত simple past থাকিব তাৰ পাছত would আহিব যিকোনো বাক্যতে বা would আহাৰ পাছত যদি if থাকে simple past আহি যাব ওকে টাইপ 3 টো হৈছে if থাকিব past perfect okay past perfect বাকিখিনি থাকিব would have আৰু প্লাস যেটো ভার্ব আহিব VT আহিব past participle আহিব উদাহৰণ আমি লওঁ উদাহৰণ হিচাপে একেটা বাক্যকে if we had আহিব past perfect we have taken the bus it would have been cheaper আমি যদি বাস ললো হয় এটো কি হল আমি যদি বাস ললো হয় if we had taken the bus আমি যদি বাস ললো হয় এটো সম্পূৰ্ণ past এটো pastক বুজাব past conditional হ'ব আৰু এটো ইমাজিনেশন যদিও ইয়াতে মানে present আৰু future conditional হয় ওকে এটো বস্তুটো ইমাজিনেশনে বস্তুটো ঘটা নহল মানে এই বস্তু নঘটিলে ললো হয় বা কৰিলো হয় মই যদি চৰাই হলো হয় মই উৰিব পাৰিলো হয় এনেকে মানে কিন্তু ইয়াতে বস্তুটো অলৰেডি এটো past conditional হয় if we had taken the bus it would be cheaper it would have been কেলে আহিলে it would or পাছত it would have okay if for past perfect আহি গল if for পাছত if we had taken the bus it would have been cheaper okay এই ভার্সটো এই বাক্যটো আমি আকৌ উল্টা ফর্মত লিখিব পাৰো it would have been cheaper if we had taken the bus আমি যদি বাস ললো হেতেন সস্তা পৰিল হয় এনেকে টাইপত আমি যদি ললো হয় আমাৰ সস্তা পৰিল হয় এটো মানে সম্পূৰ্ণ past tenseৰ কথা কোৱা হৈছে কিন্তু এই এনেকে ধৰণৰ বাক্যত pastৰ কথা বুজোৱা নহয় মানে present আৰু futureৰ ধৰণৰ কন্ডিশনকে আমি বুজাব পাৰো ওকে তো এটো আসলে if conditioner বাক্য যদি কারেক্ট টেন্স কিছুমান যদি আহে বা এনেকে ধৰণৰ যদি বাক্যত কন্ডিশনাল বা যদি কারেক্ট টেন্স কৰিব লগা হয় তেতিয়া হলে আমি এই ফর্ম গিটা মনত ৰাখিব লাগিব ওকে তো আমি মনত ৰখা উচিত a same condition should have might have or could have একেটা ফর্মতে একেটা কন্ডিশনতে চাৰিটা বাক্য ব্যৱহাৰ হ'ব আমি এইকেইটা তাতেও মানে ব্যৱহাৰ কৰিব পাৰো ওকে তো এই ভিডিওটোত ইমানেই পাছৰ ভিডিওত আমি ইয়াৰ এক্সাৰসাইজ কৰিম যদি ভিডিওটো ভাল পায় সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ